স্থাপন কৰিব বিচাৰিছোঁ, দাবী জনাইছোঁ যে অতি অসম চৰকাৰে তেনেকুৱা এটা নীতি নিৰ্দেশনা জাৰি কৰক যে যেতিয়ালৈকে এই কৰোণা ভাইৰাছৰ পৰা অসমবাসী ৰাইজে মুক্তি লাভ নকৰে বা এই পৰিস্থিতি স্বাভাৱিক নহয় তেতিয়ালৈকে বেংক তথা মাইক্ৰ' ফাইনেন্সসমূহে যাতে কোনো ধৰণৰ কিস্তিৰ পৰা নলয়, এইখিনি সময়ত যাতে কিস্তি লোৱা বন্ধ থাকে আৰু পৰৱৰ্তী সময়ত যি সময়ত পৰিস্থিতি স্বাভাৱিক হ'ব তেতিয়াৰ পৰা আকৌ নিয়মিতভাৱে কিস্তি ল'ব। গতিকে এই সময়ছোৱাত যদি কিস্তিৰ কাৰণে প্ৰেছাৰ কৰে তেনেহ'লে বহু মানুহৰ মানে যেন কিছুদিন আগত আপোনাৰ আপাৰ আচাম গমে পাইছিল চাগে যে ঋণৰ কাৰণে বন্ধন বেংকে কেনেধৰণে ব্যৱহাৰ কৰে, বন্ধন বেংকে টিন খুলি লৈ বিক্ৰী কৰি দিয়াৰো বহুত উদাহৰণ আছে। তেনেকুৱা যদি পৰিস্থিতি হয় যি সময়ত খাদ্যৰ অভাৱত ভুগিব দৰিদ্ৰ লোকসকলে, সেই সময়ত যদি কিস্তিৰ কাৰণে যদি প্ৰেছাৰ কৰা হয় তেনে সময়ত এই লোকসকলে মানে উপান্তৰ হৈ আত্মহত্যাৰ দ্বাৰাও পথ বাছি ল'বলৈ বাধ্য হ'ব পাৰে। গতিকে আমি সেই সমগ্ৰ বিষয়টো চিন্তা কৰি অসম চৰকাৰে যাতে অতি শীঘ্ৰে তেনেকুৱা এটা নটিফিকেশ্যন জাৰি কৰে, এটা নীতি নিৰ্দেশনা জাৰি কৰে যে বন্ধন হওক, বেংকেই হওক, বেংক বা মাইক্ৰ' ফাইনেন্সেই হওক, যিকোনো ঋণসমূহ যাতে বৰ্তমান বন্ধ থাকে। যিহেতু বৰ্তমান চব অফিচ বন্ধ থাকিব, প্ৰাইভেট ইণ্ডাষ্ট্ৰি বন্ধ হ'ব, প্ৰাইভেট অফিচ বন্ধ থাকিব, গতিকে তেনে ক্ষেত্ৰত ইনকাম উপাৰ্জন কৰিব নোৱাৰিলে ঋণসমূহ দিব নোৱাৰিব। গতিকে অতি প্ৰয়োজন যে এই যিটো নিৰ্দেশনা জাৰি কৰাটো, কাৰণ নহ'লে এই মাইক্ৰ' ফাইনেন্সসকলে কোনো ধৰণে একো নামানে, বন্ধন বেংকে মানুহ মৰিলেও সিহঁতে কিস্তি ৰেহাই নিদিয়ে, গতিকে তেনে ক্ষেত্ৰত বহুত অসুবিধা হ'ব। গতিকে আপোনালোকৰ জৰিয়তে অসম চৰকাৰক আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এনেকুৱা এটা নীতি নিৰ্দেশনা জাৰি কৰিব লাগে, আৰু যিহেতু কাম কৰিব নোৱাৰোঁ দৰিদ্ৰসকলক খাদ্য সামগ্ৰী পৰা আদি কৰি পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কাৰণ আমি ইয়াত বৰ্তমান আছোঁ দলগ সমষ্টিত, দলগ সমষ্টিত বৃহত্তৰ এটা কৃষি উৎপাদন অঞ্চল, কৃষকসকলেও আজি অনাটনত ভুগিব লগা হ'ব কাৰণ উৎপাদিত শস্য বিক্ৰী কৰিব নোৱাৰিব। তেনে ক্ষেত্ৰত পৰ্যাপ্ত মানে খাদ্য সামগ্ৰীৰ পৰা আদি কৰি চিকিৎসাৰ পৰা পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তেওঁলোকে আমি ইত্যাদি অসম ৰাজ্যখনে এইখিনি দাবী জনাইছোঁ অসম চৰকাৰক। আশা কৰোঁ অসম চৰকাৰে অতি শীঘ্ৰে আমাৰ দাবীসমূহ পূৰণাৰ্থে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব।